Hello, my dear students. মই Hemanta Deka, তোমালোকৰ মৰমৰ ছাৰ। তো আজি এই ভিডিঅ'টোত মই এটা প্ৰিপজিশ্যনৰ বিষয়ে আলোচনা কৰিম। মই আগতেও কৈছোঁ যে প্ৰিপজিশ্যনবিলাকৰ কোনো এটা নিৰ্দিষ্ট অৰ্থ ভাবি লৈ সেইমতে ব্যৱহাৰ কৰিব নোৱাৰি। বহুত ক্ষেত্ৰত ওলট পালট হয়। সেইকাৰণে প্ৰিপজিশ্যনছবিলাক মই সময়ে সময়ে তোমালোকক দেখুৱাই দি যাম। যিখিনি কমনলি জানা ঠিক আছে বাৰু, কোনো কথা নাই, ইউজ কৰিবা। তো আজি মই যিটো প্ৰিপজিশ্যনৰ কথা আলোচনা কৰিম আটাইখিনি নহয়, অকণমান সেয়া হৈছে OF, অফ। তো অফ মানে কি? এনেই আমি জানো যে এটা থাকে নহয়, সেইটো হয়। তো ৰটো মিনিং কৰে নৰ্মেলি, কিন্তু কেতিয়াবা কেতিয়াবা এই কথাটো নিমিলেও। ৰটো কেনেকৈ, যেনেকৈ হি ইজ এ ফ্ৰেণ্ড অফ মাই ব্ৰাদাৰ। সি মোৰ ব্ৰাদাৰৰ এই এটা আছে, ব্ৰাদাৰৰ ফ্ৰেণ্ড হয়। হি ইজ এ ফ্ৰেণ্ড অফ মাই ব্ৰাদাৰ। এইটো বেলেগ কথা, কিন্তু মই এতিয়া ক'বলৈ ওলাইছোঁ কেইটামান পিকুলিয়াৰ কাইণ্ড অফ চেণ্টেন্স, অলপ বেলেগ ধৰণৰ। তাৰ ভিতৰত এটা হৈছে যে চাবা, মই কৈছোঁ যে সি মোৰ বয়সৰ। কি বুলি ক'বা? ক'ব লাগিব যে হি ইজ অফ মাই এইজ। এইটো হ'ব চেণ্টেন্সটো। বা এনেকুৱা হ'ব পাৰে যে আমি একে বয়সৰে হয়। উই আৰ অফ দ্য ছেইম এইজ। তেনেকুৱা হ'ব পাৰে। তো এইটো কথা। তো আৰু অলপ ইয়াত কথা আছে। সেইটো হৈছে যে আমি এনেকুৱা এটা কথা তোমালোকে জানা যে এ গ্লাছ অফ ৱাটাৰ, এগিলাচ পানী, এইটো চবেই জানা। তো চিমিলাৰলি যিকোনো কথা হ'ব পাৰে যে এক পেকেট বিস্কিট, এইটো ক'ব লাগে। আমি ক'ব যে এ পেকেট অফ বিস্কিটছ, তেনেকৈ ক'ব লাগিব। যিকোনো হ'ব পাৰে, 1 কিলো চেনি, কিলো অফ চুগাৰ, তেনেকুৱা হ'ব। অফটো লাগিব কিন্তু তাত। এমুঠি চাউল, আমি কি বুলি ক'ম? এ হেণ্ডফুল অফ ৰাইচ, তেনেকৈ ক'ব পাৰা। অফটো লাগিব কিন্তু, মনত ৰাখিবা। সৰুতে বহুতে এটা কাম কৰিছা, মই নিজেও কৰিছোঁ। আমি মনে মনে, মা নাথাকিলে বা তেনেকুৱা হ'লে আমি ঘৰত গৈ পেলাই কি কৰোঁ, হৰলিক্সটো লৈ পেলাই মুখত এমুকুৰা সোমাই দিওঁ, দি পেলাই লাহে লাহে খাই থাকোঁ আৰু চুপি। তো আমি ক'ব পাৰোঁ যে এমুকুৰা হৰলিক্স, এ মাউথফুল অফ হৰলিক্স। তো যেনেকৈয়ে তুমি নোকোৱা কিয়, এই অফটো কিন্তু মাজত লাগিব। তো এইটো ভিডিঅ'ত মই ইমানতে সামৰিব লাগিব। থেংক ইউ ছ' মাছ। প্লিজ ছাবস্ক্ৰাইব কৰিবা, বেল বটনটো নিশ্চয় ক্লিক কৰিবা যাতে ভিডিঅ' পাই থকা প্ৰতি সপ্তাহতে, আৰু শ্বেয়াৰ কৰিবা যাতে সকলোৱে পায় ভিডিঅ'বিলাক। থেংক ইউ ছ' মাছ।